বিশ্বৰ বজাৰত ভুমুকি মাৰিবলৈ সাজু মধুমেহ ৰোগীৰ বাবে অমৃত স্বৰূপ কলা চাউল লাবণ্য দেশৰ বজাৰত উপলব্ধ হ'ল কৃষি বিশ্ববিদ্যালয়ৰ নতুন উদ্ভাৱন অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনস্থ তিতাবৰৰ ধান গৱেষণা কেন্দ্ৰৰ বিজ্ঞানীৰ দলে দীৰ্ঘদিনীয়া গৱেষণাৰ অন্তত উদ্ভাৱন কৰে উন্নত প্ৰজাতিৰ কলা ধান এই ধানৰ পৰা উৎপাদিত কলা চাউলৰ আছে বহু ঔষধি গুণ বিশেষকৈ মধুমেহ ৰোগীৰ বাবে ই মহৌষধ প্ৰতি কেজি চাউল বিক্ৰী হৈছে 350 টকা আৰু বিষয় আমাক অধিক খবৰ দিব যোৰহাটৰ সিনিয়ৰ ব্যুৰো চিফ প্ৰদীপ ৰায় অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনস্থ তিতাবৰৰ ধান গৱেষণা কেন্দ্ৰৰ বিজ্ঞানী দলে এই কলা ধান নতুনকৈ তেওঁলোকে ইয়াতে এটা প্ৰজাতি তেওঁলোকে ইতিমধ্যে ডেভেলপ কৰিছে আৰু সেই যিটো চাউল আগৰ পৰম্পৰাগত আৰু আপোনালোকৰ এইটোৰ ডিফাৰেঞ্চ কি প্ৰকৃততে হয় আমি আচলতে বহু বছৰ অধ্যয়ন কৰিছিলোঁ যে আমাৰ যিটো থলুৱা কলা ধানৰ সঁচ আছে এই সঁচবিলাক আচলতে আমাৰ যিখন বিশ্বৰ বজাৰ আছে বজাৰলৈ আমি পঠিয়াইছিলোঁ বা পঠিয়াবলৈ চেষ্টা কৰিছিলোঁ বা এক্সপৰ্টৰ কাৰণে বহুকেইজন ব্যক্তিয়ে বহুকেইটা অনুষ্ঠানে প্ৰচেষ্টা হাতত লৈছিলে কিন্তু ইয়াত দেখা গৈছিলে যে মূলতে ইয়াৰ আঠাযুক্ত হয় আৰু সিজাওঁতে বহু সময় লাগে যদিও বহুকেইটা ঔষধি গুণ আছে সেয়েহে বিশ্বৰ বজাৰত এই সঁচকেইটাই স্থান দখল কৰিবলৈ সক্ষম হোৱা নাছিলে আৰু আমি এই বজাৰৰ গুৰুত্ব দেখি পেলাই আমাৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ তৰফৰ পৰা এটা আমি গৱেষণা আৰম্ভ কৰিছিলোঁ 2005 চনত যে এই গুণসমূহ যদি আঁতৰাই আমি এটা অধিক উৎপাদনক্ষম কলা ধানৰ সঁচ যদি আমি উদ্ভাৱন কৰিব পাৰোঁ নিশ্চয় অসমৰ কৃষক ৰাইজ উপকৃত হ'ব আৰু সেয়েহে আমাৰ এই প্ৰচেষ্টাৰ অন্তত আমি 2021 চনত আমি লাবণ্য নামৰ এটা সঁচ উদ্ভাৱন কৰি উলিয়াইছিলোঁ আৰু এই সঁচটো কৃষকৰ পথাৰত আমি পৰীক্ষামূলকভাৱে কৰিছিলোঁ আৰু কৃষকে তেওঁলোকৰ পথাৰত 18-20 মোন প্ৰতি বিঘাত তেওঁলোকে পাইছিলে আৰু যেতিয়া আমি দেখিলোঁ যে 18-20 মোন তেওঁলোক কৃষকে লাভ কৰিবলৈ সক্ষম হৈছিলে আমি তাতকৈ বেছিকৈ বহলভাৱে এই বছৰ খেতিটো কৰাইছোঁ আৰু প্ৰায় 200 বিঘা মাটিত কৃষক ৰাইজে ইয়াৰ লাভণ্য উৎপাদন কৰিছে আৰু আমি আশা কৰিছোঁ যে প্ৰতি বিঘাত কৃষক ৰাইজে 18-20 মোন কমেও তেওঁলোকে লাভ উৎপাদন কৰিবলৈ সক্ষম হ'ব আমাৰ যিখিনি থলুৱা সঁচ আছিলে এইখিনি মই ইতিমধ্যে কৈ আহিছোঁ যে ঔষধি গুণ সম্পন্ন হয় ইয়াত আচলতে যদি চাওঁ আমাৰ যিখিনি ডায়েবেটিক পেচেণ্ট আছে এই ডায়েবেটিক পেচেণ্টৰ কাৰণে আমাৰ কলা ধানটো মানে উপযুক্ত হয় কিন্তু তথাপিও কিন্তু সদায় এই চাউলটো খাব নোৱাৰে কাৰণ এইটো আঠাযুক্ত হয় আৰু ইয়াক সিজাওঁতে বহুত সময় লাগে আমি এই গুণকেইটা আঁতৰাই পেলাই আমি কি কৰিলোঁ যে আঠা যিটো যুক্ত হয় এই আঠাযুক্ত নাইকিয়া কৰি পেলালোঁ আৰু খুব সহজে অন্য চাউলৰ নিচিনাকৈ যদি সিজাব পাৰে সেয়া আমি কৰাই তুলিলোঁ আৰু লগতে আমি চালোঁ যে আমাৰ এই সঁচবিলাকৰ যিবিলাক ঔষধি গুণ আছে যেনে আইৰণ কণ্টেণ্ট লৌহ পদাৰ্থৰ পৰিমাণ যথেষ্ট বেছি আছে ইয়াৰ উপৰি যদি চাওঁ আমাৰ এণ্টি অক্সিডেণ্ট ফ্লেভনয়েড কণ্টেণ্ট বা তেনেকুৱা ধৰণৰ বা ফাইবাৰ যিটো আছে ফাইবাৰ কণ্টেণ্ট যথেষ্ট বেছি আমাৰ থলুৱা বা অন্য অধিক উৎপাদনক্ষম যিবিলাক চাউল আছে চাউলতকৈ এই আমাৰ যিটো লাবণ্য সঁচ আছে এই সঁচটোৰ এই গুণখিনি যথেষ্ট বেছি আৰু থলুৱা বাকী যিখিনি আমাৰ কলা ধানৰ সঁচ আছে এই থলুৱা কলা ধানৰ ঔষধি গুণৰ প্ৰায় একেই সমপৰ্যায় যিখিনি ডায়েবেটিক পেচেণ্ট আছে তেখেতসকলে এই কলা ধানৰ চাউলটো খাব পাৰিব কাৰণ ইয়াত ফাইবাৰ কণ্টেণ্ট যথেষ্ট বেছি আছে আৰু ইয়াৰ ফাইবাৰ কণ্টেণ্ট বেছি থকাৰ কাৰণে হজম হওঁতে সময় বেছি লাগে সেইকাৰণে ডায়েবেটিক পেচেণ্টেও এতিয়া মানে এই চাউল খাব এই ধানৰ চাউল খাব পাৰিব লাবণ্যৰ আৰু তেওঁলোকে ৰুটিৰ সলনি কাৰণ আমি জানোৱেই যে ৰাইজে ভাত খাই বহু অঞ্চলৰ ভাল পায় তেওঁলোকে ভাত এৰিবৰ কাৰণে যথেষ্ট কষ্ট কৰে তাৰ ঠাইত ৰুটি খাবলগীয়া হয় তেনে অঞ্চলৰ ডায়েবেটিক পেচেণ্টেও এই লাবণ্য চাউলটো খাবলৈ সক্ষম হ'ব আপোনালোকে এতিয়া অনলাইন যোগে ইয়াক মাৰ্কেটিং কৰিছে অনলাইন মাৰ্কেটিঙৰ সন্দৰ্ভত কওকচোন আমাৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ বিদ্যুৎ চন্দন ডেকাৰ তেখেতৰ কিছুমান তেখেতে আমাক নীতি নিৰ্দেশনা দি গৈছে তেখেতে আমাক ক'লে যে এই যিটো সঁচ আছে আমাৰ বিশ্বৰ বাকী যিখিনি কলা ধানৰ বা বেগুনীয়া ৰঙৰ চাউল আছে তাতোতকৈ ই অলপ বেলেগ ধৰণৰ আৰু ই বিশ্বৰ বজাৰখন দখল কৰিবলৈ সক্ষম হ'ব সেইকাৰণে তেখেতে আমাক ক'লে যে অনলাইন যিখন প্লেটফৰ্ম আছে তাত যাতে আমি এইটো দিবলৈ চেষ্টা কৰোঁ আৰু ঠিক তেখেতৰ হেৰি নিৰ্দেশমতেই আমি এমাজন ফ্লিপকাৰ্ট ইয়াত যাতে উপলব্ধ কৰিব পাৰোঁ তাৰ প্ৰচেষ্টা হাতত ল'লোঁ ইতিমধ্যেই এমাজনত আমি এই ধানৰ চাউলটো আমি বিপণন কৰিছোঁ আৰু প্ৰতি কেজিত 350 টকাত আমি বিপণন কৰি আছোঁ আৰু আজিৰ দিনত মই গৌৰৱেৰে ক'ব বিচাৰোঁ যে এই ফ্লিপকাৰ্টৰ পৰাও আমাৰ যথেষ্ট বিপণন হৈ আছে আৰু এই ক্ষেত্ৰত এইটোৱে বৰ ভাল লগা কথা যে এজন গ্ৰাহকে অকল এবাৰ কিনি এটা বাদ দিয়া নাই
তারপর একজন গ্রাহকে আমি দেখেছি যে দুই তিনবার ইতিমধ্যে অর্ডার দিছে, তার মানে এই দিয়ার অর্থ এইটো যে ভাল পাইছে। অকল গ্লোবেলি এই মার্কেটিং করি বলে চিন্তা করেছে? হয়, এই প্রথম আমি এই বছর আমার আসলে সীমিত উৎপাদনের বাবে আমি অকল ভারতবর্ষত এই চাউলটি উপলব্ধ করে দিয়েছিল। আমি প্রচেষ্টা হাতত লৈছো যে অহা বছর আমি যেটু এমাজন গ্লোবেল আছে বা ফ্লিপকার্টের যেটু গ্লোবেল প্লেটফর্ম আছে বা অনলাইন মার্কেটিংয়ের যেটু গ্লোবেল প্লেটফর্ম আছে তাতো আমি এই লাবণ্য ধানের চাউল উপলব্ধ করবলৈ প্রচেষ্টা হাতত লৈছো। এইটো কারো হাতত নাই, অকল অসম কৃষি বিশ্ববিদ্যালয়ের পৰা উদ্ভাবন করা এটা ইউনিক এটু এটা চাউল লাবণ্য, সেই কারণে আমি বিশ্ববিদ্যালয়ের তরফরপরা আমি প্রচেষ্টা হাতত লৈছো যে আমি এই চাউলটো বিক্রি করে বা কৃষকক যাতে আমি বেশিকৈ লাভ দিব পাৰো। আমি যদি চাও আজির দিনত এম এস পি কৃষক রাইজে পাই আছে 20 টকা 40 পয়সা, কিন্তু তারবাবে তেখেতে ধরক সফা করব লাগে বা কেন্দ্রে গিয়ে পেলে বিক্রি করব লাগে। আমি প্রচেষ্টা হাতত লৈছো যে কৃষকর পথারপরা আমি এই 30 টকা দরত আমি কিনার বাবে প্রচেষ্টা লৈছো, আর যাওয়া বছর আমি তেনেকে 30 টকা দরত কৃষকরপরা কিনে আনলো, আর এই বছর আমি প্রায় 50 জন কৃষক সামরি পেলায় প্রায় 200 বিঘাত ভূমিত আমি এই ধানের খেতি করাইছো, আর তেখেতসকলৰ আমি 30 টকা দামত কিনে আনিম। আর যদি এইটো যদি আমি ভালদরে আমার দেশের পর বিপণন করব পারো, নিশ্চয় আমি বেশি সংখ্যক কৃষক সামরি পেলায় কৃষক রাইজর ইয়ার মানে উপার্জনত বৃদ্ধিত সহায় করবলে আমি সক্ষম হম।